নমস্কার এই বিশেষ সম্প্রচাৰলৈ আপোনালোকক স্বাগতম মই প্ৰাঞ্জল মহিলাসকলৰ বাবে এটা বিশেষ আসনি জি আসনিৰ অধীনত প্ৰতিগৰাকী মহিলাই বছৰি 24000 টকা কৈ পাব আৰু 16 আগষ্টৰ পৰা একাউণ্টত সোমাব এই ধন ৰাখি ইয়া গৃহ লক্ষ্মী আসনি ইয়া অৱশ্যে অসম চৰকাৰে ঘোষণা কৰা আসনি নহয় এই আসনি হৈছে কৰ্ণাটকৰ কংগ্ৰেছ চৰকাৰে ঘোষণা কৰা আসনি নিৰ্বাচনৰ আগত তেওঁলোকে 5টা গ্যারান্টি ঘোষণা কৰিছিল আৰু তাৰে ভিতৰত অন্যতম হৈছে এই গৃহ লক্ষ্মী আসনি প্ৰতিটো পৰিয়ালৰ মুৰব্বী মহিলাৰ বাবে এই আসনি আৰু ইতিমধ্যে এই আসনিৰ কথা যেতিয়া চৰকাৰ গঠন হোৱাৰ পাছত আনুষ্ঠানিকভাৱে ঘোষণা কৰা হ'ল তাৰ পাছতে আবেদনৰ সংখ্যাই দম বানিছে এতিয়া প্ৰতিটো কাৰ্যালয়তে আবেদনৰ সংখ্যাই বা ফাইলে দমবোধা দেখিবলৈ পোৱা গৈছে কৰ্ণাটকত আৰু মাত্ৰ এসপ্তাহতেই 62,1530 আবেদন পৰিছে এই সকলো আবেদন মহিলাৰ মহিলাসকলে বিচাৰে যে তেওঁলোকে চৰকাৰৰ পৰা মাহিলী 2000 কৈ বিশেষ সাহায্য লাভ কৰিব আৰু বছৰত সেই সংখ্যা হ'ব গৈ 24000 APL বা BPL সকলো মহিলাৰ বাবে এই বিশেষ আঁচনি আৰু ৰাজ্যখনৰ 1,28,00,000 মহিলা এই আঁচনিৰ দ্বাৰা উপকৃত হ'ব কাৰণ কৰ্ণাটক চৰকাৰে নিৰ্বাচনৰ পূৰ্বেই কৈছিল যে আমি গৃহ লক্ষ্মী আঁচনিৰ জৰিয়তে আমাৰ মহিলা সবলীকৰণৰ ক্ষেত্ৰত এখোজ আগবাঢ়ি আৰু সেয়া হাতে কামে কৰি দেখুৱাইছে কৰ্ণাটক চৰকাৰে আৰু হিতাধিকাৰী হিচাপে যিহেতু ইহঁতক এওঁলোকক গণ্য কৰা হৈছে কিন্তু গণ্য কৰাৰ সমান্তৰালভাৱে এটা বস্তুত মন কৰা হৈছে যে এইসকল হিতাধিকাৰীৰ পৰা আগন্তুক দিনত কংগ্ৰেছ চৰকাৰৰো লাভ হৈ থাকিব লাগিব সেয়াও এটা মূল লক্ষ্য কাৰণ আমি ইয়াৰ পূৰ্বে এটা প্ৰতিবেদন সম্প্ৰচাৰ কৰিছিলোঁ য'ত হিতাধিকাৰীৰ কথা সবিস্তাৰে বৰ্ণনা কৰিছিলোঁ আৰু ইয়াত আমি ক'ব বিচাৰিছোঁ বিশেষকৈ মহিলাসকলক টাৰ্গেট কৰি কৰ্ণাটকৰ কংগ্ৰেছ চৰকাৰে কি পদক্ষেপ লৈছে আৰু এয়া কেৱল কৰ্ণাটকতে নহয় এতিয়া ভাৰতবৰ্ষৰ প্ৰতিখন ৰাজ্যতে এনেধৰণৰ আঁচনি লোৱা হৈছে কিন্তু কৰ্ণাটকে এই আঁচনিৰ জৰিয়তে সকলো মহিলাক বিশেষকৈ কোৱা হয় যে ঘৰৰ মূল গৃহমন্ত্ৰীয়ে হৈছে মহিলা আৰু সেই মহিলাসকলক আকৰ্ষণ কৰিব পাৰিলেই তেওঁলোকৰ বহুমূলীয়া ভোটটো গোটেই পৰিয়ালটোৰ বহুমূলীয়া ভোটটো তেওঁলোকে নিজৰ অধীনলৈ আনিব পাৰিব আৰু কংগ্ৰেছ চৰকাৰে ঠিকেই টাৰ্গেট কৰিছে সেয়েহে ৰাজ্যখনৰ 1,28,00,000 মহিলাক একেলগে সামৰি এই গৃহলক্ষ্মী আঁচনিখন মুকলি কৰিছে আৰু যি আঁচনিৰ বাবে ইতিমধ্যেই 62,1530 আবেদন পৰিছে মাত্ৰ এসপ্তাহৰ ভিতৰতে আৰু আগন্তুক দিনত আৰু আবেদন আহিব আৰু 16 আগষ্টৰ পৰা প্ৰতিগৰাকী মহিলাৰ একাউণ্টত 2,000 টকাকৈ সোমাব ৰাজ্যখনৰ মুখ্যমন্ত্ৰী সিদ্ধাৰামায়ে ঘোষণা কৰিছে যে 16 আগষ্টৰ পৰা প্ৰতিমাহে তেওঁলোকৰ একাউণ্টত 2,000 অৰ্থাৎ মাহিলী 24,000 টকা তেওঁলোকে লাভ কৰিব আৰু ঘৰৰ মুৰব্বী মহিলাগৰাকীয়ে যেতিয়া এই ধনৰাশি পাব স্বাভাৱিকতে তেওঁলোক আনন্দিত হ'ব আৰু সেই আনন্দৰ বহিঃপ্ৰকাশ পৰৱৰ্তী সময়ত হয়তো ভোটৰ জৰিয়তে কৰিব নহয় জানো আপোনাৰ মতামত কি এই সন্দৰ্ভত আমাৰ কমেণ্ট বক্সত আহি কমেণ্ট কৰি জনাওক ধন্যবাদ জনাইছোঁ নমস্কাৰ